আজি আমাৰ এই কহৰাত স্থিত শ্ৰী শ্ৰী পাঁচপতীয়া শিৱ মন্দিৰ প্ৰাংগণত যোৱা 1 জুলাই তাৰিখৰ পৰা 3 দিনীয়া কাৰ্যসূচীৰে আমাৰ ইয়াত মহাৰুদ্ৰযজ্ঞ আৰম্ভ হৈছে। আজি দ্বিতীয় দিন, এই দ্বিতীয় দিনত আমাৰ ইতিমধ্যে প্ৰায় 70,000 ওপৰত আমি যজ্ঞাহুতি প্ৰদান কৰা হৈছে। সকলো বিপ্ৰ একত্ৰিত হৈ বিশ্ব শান্তিৰ বাবে আমাৰ এই কহৰাস্থিত পাঁচপতীয়া শিৱ মন্দিৰত নতুনকৈ এজন দাতাই মহালিংগভাগ অৰ্পণ কৰিছিল, আৰু সেই মহালিংগভাগ যোৱাকালি প্ৰতিষ্ঠা হৈছিল, প্ৰাণ প্ৰতিষ্ঠা, আৰু তাৰপিছতেই তেওঁৰ মহাপ্ৰাণ প্ৰতিষ্ঠাৰ লগত সংগতি ৰাখি এই মহাৰুদ্ৰযজ্ঞভাগৰ আয়োজন কৰা হৈছে। এই বিষয়ে আমাৰ পাঁচপতীয়া মন্দিৰৰ বিশেষ এটা আছে, আপোনাৰ তাৎপৰ্য যে আমাৰ যিজোপা বেলগছ ইতিমধ্যে বিলিপাবক্ষ আছে, সেই গছজোপাৰ পাত কেৱল 5টাই পোৱা যায়, সেইকাৰণে এই মন্দিৰটোৰ নাম পাঁচপতীয়া ৰখা হৈছিল। অনুমান কৰা হৈছে 1978 চনৰ প্ৰাকভাৱদা সেই আশে পাশে সময়ছোৱাতে এই মন্দিৰটি প্ৰতিষ্ঠা হৈছিল, আৰু আহি আহি আজি এনে ৰূপ পাইছে। আমাৰ দুজন দাতাই আৰু মূল মণ্ডপটো আমাৰ প্ৰতিষ্ঠা কৰি দিছে। আমি তেখেতসকলৈ দুজন দাতালৈ আমি অভিনন্দন জ্ঞাপন কৰিছোঁ। আমি আশা কৰিছোঁ এই যজ্ঞৰ আহুতি প্ৰদানৰ দ্বাৰাই যেন ভাৰতবৰ্ষ তথা অসমৰ সমূহ ৰাইজৰ শান্তি বিৰাজ হওক, দেশত শান্তি স্থাপন হওক, সকলোৱে সুস্বাস্থ্য প্ৰদান হওক, তাৰ এই কামনাৰে আমি মহাদেৱ ভগৱান শ্ৰী শিৱদেৱতাৰ চৰণত প্ৰাৰ্থনা জনাইছোঁ।